হেল্ল' ডিঅৰ ষ্টুডেণ্টছ সমস্ত আজিৰ ক্লাছৰে স্বাগত আজিৰ এই ক্লাছ আমি ওড়িশা আদৰ্শ বিদ্যালয় এণ্ট্ৰান্স এগামণিতৰ ইম্পৰ্টান্ট কুৱেশ্যন পেপৰ ডিছক কৰিব যা কি পিলা মানে আমাৰ প্ৰিভিয় ইৰ একজামে আছিল দুই হাজাৰ তেইছ মচাৰে এই কুৱেশ্যন আছিল প্ৰথমে চাল এই কুৱেশ্যন সবে প্ৰাছ কৰিব আগ কু আমি আদৰ্শ বিদ্যালয় এণ্ট্ৰান্স এগামেথমেটিক্সৰ ম'ডেল পেপৰ ডিছকচ কৰিব মানে টপ চিলেকটেড কুৱেশ্যন মেথ উপিপেৰেচন কৰিবা অ'কে ত' সমস্তে ক্লাছ টি ফটা ফট লাই কৰি দিয়ক পিলে যোন মানে চেনেল চবসক্ৰাইব কৰি নবসক্ৰাইব বটন প্ৰেছ কৰিব যাখৰে বেল বা ঘণ্টি চিহ্ন আছে দেখিব এইবুলি তাক ক্লিক কৰি দেকি অলৰে চেট কৰি দব অলৰে যা ফলৰে কণ হ'ব ন যেবি আমি ক্লাছ কৰিব নোটিফিকেচন যাব আ্ল মিছ হ'ব নেকি ଯେମିତି ସମସ୍ତେ ପଚାରନ୍ତି ଯେ ସାର୍ କ୍ଲାସ୍ କେତେବେଳେ ହେବ ଆଜି କ୍ଲାସ୍ ହେଇଛି ନା ନାହିଁ ପଚାରିବାକୁ ପଡ଼ିବ ନାହିଁ ଚାଲ ଡିସକସ୍ କରିବା ପ୍ରଥମ ପ୍ରଶ୍ନରୁ ଷୋହଳ ନମ୍ବର ଏକୋଇଶର କେତୋଟି ଗୁଣିତକ ଅଛି କିଏ କହିପାରିବ ଶୀଘ୍ର ଶୀଘ୍ର କହିଦିଅ ଗୁଣିତକ ମଲ୍ଟିପୁଲସ୍ ଏକୋଇଶର କେତୋଟି ଗୁଣିତକ ଅଛି ଦୁଇଟା ଜିନିଷ ପିଲେ ଗୁଣନିୟକ ଅଲଗା ଗୁଣିତକ ଅଲଗା ଗୁଣନୀୟକ ଯଦି କହିଥାନ୍ତି ଆମେ ଏଠି ଏକୋଇଶର এক আকৈশ তিনি আৰু সাত টোটাল চাৰোটি হৈ থাকে এই পিলা জু কৰি তুমি উত্তৰ ন দেখিকি নিজে হিচাপ কৰি কয় ইয়াৰ ৰাইট আনচাৰ হ'ব অসংখ্য বা কোন নুহে আমি প্ৰত্যেক সংখ্যাৰ কেতোটি গুণিতক অপাৰিবানি কাৰণ এটা অসংখ্য হ'ব উদাহৰণস্বৰূপ পাঁচৰ গুণিতক কি দশ পৰ কোডি পঁচিছ তিৰিশ ଏମିତି ଆଗକୁ ଆଗକୁ ବଢି ବଢି ଚାଲିବ ସିଏ ତ ଆମେ ପ୍ରତ୍ୟେକ ସଂଖ୍ୟାର ଗୁଣିତକ ନିର୍ଣ୍ଣୟ କରିପାରିବା ନାହିଁ ଅସଂଖ୍ୟ ଗୁଣିତକ ରହିଛି ବଡ଼ ଗୁଣିତକ କହିପାରିବା ନାହିଁ ଦୁଇ ନମ୍ବର କେଉଁ କ୍ଷୁଦ୍ର ତମ ସଂଖ୍ୟାକୁ ଦୁଇ ତିନି ଚାରି ଦ୍ଵାରା ଭାଗ କଲେ ପ୍ରତ୍ୟେକ ସ୍ଥଳରେ ଭାଗ ଶେଷ ଏକ ରହିବ ବଢିଆ ପ୍ରଶ୍ନ যে কেখ্য আমে দুই দ্বাৰা ভাগ কৰিব ভাগ কৰা চাৰি দ্বাৰা ভাগ কলে ভাগ শেষ এক ৰ ইয়া কোন বুজুচ পিলে যে প্ৰথমে আমি কয় এই চবুৰ লু বাহাৰ কৰিব লু কা এই সবু সংখ্যা দ্বাৰা বিভাজ্য হব বাহাৰ কৰিব বাহ কৰি চাৰিলা সিচেই দবা তল দুই তিনি আজ চারি রসাগু বা কলে দিন চব্বিশ হচ্ছে না দুই রেম না বার যাব ঠিক আছে দুই এক দুই তিন ওলাই দে ছার হোক বার মিশিয়ে দে রেটা অপশন বি হল আনসার বুঝি ভেরি গুড রাইট আনসার গেল অপশন বি প্রশ্ন নম্বর অ গোটিয়ে বস্রে ছপন জন পিলা যাইপার এগারশ ছয়স্তরী জন পিলা যাওয়া কতোটি বস দরকার গোটি বস্রে পিলে ছাপন জন বস দরকার

ଅଠର ନମ୍ବର ବି ତ ଯେତେବେଲେ ବି ସମାଧାନ କରିବ ପିଲେ ଖାତାରେ ଟିକେ ହିସାବ ଏଇଭଳିଆ ହିସାବ କରିବ ତମର ଅଭ୍ୟାସ ହେଇଯିବ ଆଉ ପରୀକ୍ଷାରେ ଭଲ ନମ୍ବର ରଖିପାରିବ ପ୍ରଶ୍ନ ନମ୍ବର ନାଇନଟିନ୍ ଉଣେଇଶ ନମ୍ବର ଟ୍ରିକି କ୍ୱଶ୍ଚନଟା ଦେଖିବା କେତେ ଜଣ ରାଇଟ ଆନ୍ସର ଦେଇପାରିବ ଛଅ ଜଣ ଶ୍ରମିକ ଛଅ ଦିନରେ ଛଅଟି କାମ କରିପାରନ୍ତି ତାହେଲେ ପାଞ୍ଚ ଜଣ ଶ୍ରମିକ ପାଞ୍ଚଟି କାମ କରିବାକୁ କେତେ ଦିନ ନେବେ ଉଣେଇଶ ନମ୍ବର ଛଅ ଜଣ ଛଅ ଦିନ ଲାଗୁଛି ଛଅଟି କାମ ପାଞ୍ଚ ଜଣ ପାଞ୍ଚଟି କାମ କେତେ ଦିନ ଲାଗିବ ଭେରି ଗୁଡ଼୍ জাঁনি বা কিছু পিলা আমার এ কবনি পিলে সি হব কেমতি হল দেখা বুঝিনি যে এটি ছিনিস তুমি তাহলে এক জন কতোটি জিনিস করছেন গোটে কত ছ দিন ছ দিন জন গোটে জিনিস তুছি তো দুই জন দুইটা করবে জন তিনটা করবে পাঁচ জন পাঁচটা তবে কিন্তু কেতে দিন লাগুচি সমস্ত সেই ছ দিন লাগুচি গোটেই জিনিছ তিয়াৰী ছাগিব পাঁচজন পাঁচটি জিনিছ হব তিনি জান হেলে তিনিটা জিনিছ হব দুইজনে দুইটা জিনিছ হ'ব আনচৰ হ'ব সি প্ৰশ্ন নম্বৰ কো কো নম্বৰ কে লঘিষ্টা কাৰৰে থকা ভগ্ন সংখ্যা লঘিষ্ঠৰে অে লঘিষ্ট ৰূপে অগ্নাঞ্চৰ লঘিষ্ট ৰূপ পঢ়িছ ষ্ট ফৰ্ম অফ ফ্ৰাকচন ভগ্নাঞ্চৰ লঘিষ্ট মানে সবুঠাই সান হেৰি অঁ তাক আমি সান কৰি পাৰিবা নাই কোট হ'ব কোডিয়ে নম্বৰ দেখিবা কেতিয়াবা ভেৰি গুড বহুত বঢ়িয়া আমাৰ দেখ তিনি বাৰ কটিব তিনি এক তিনি তিনি চৌ বাৰ তাৰিটা হ'ব নিচাৰি দুই তিনি ছয়টা হ'ব তিনি এক তিনি তিনিশ অঠৰ এটা বি হ'ব নে তিনি বিভক্ত চাৰি হল আ কোডিয়ে নম্বৰ ডি তাক আমি ক' কৰি পাৰিবানি আমি লঘিষ্ঠ কৰি পাৰিবা নশ্ন নম্বৰ একৈশ দেখি পাৰ এইটোৱে সব আদৰ্শ এগাম ৰে গত বৰ্ষ এই বৰ্ষ এই ভাল সমস্তে প্ৰাক্টছ কৰিব ৰাম গোটেই কেক ৰ এক বিভক্ত তিনি অংশ খাইপেৰে অৱশিষ্টৰ এক বিভক্ত চাৰি অংশ হৰিকু দেহ কেতিয়ে অংশ বলকা ৰৈশ নম্বৰ পুরা প্রশ্ন কু বুঝেবা পুরা সে এক বিভক্ত খাই দেভক্তা কারণ টোটাল গোটে ভাগ খাই বাভক্ত বিভক্ত চারিদিকে বাহার করা লসাগু গলা বার তিনে চারি গুণিলে বার দুই চারি গুণিল আঠ চার তিন গুণিল বার একটু তিন গুণিলে তিন আঠ ৰূ তিনি গল কি ভক্ত বাৰ একৈশ নম্বৰ এ হব ৰাইট আনচাৰ কেতিয়াবা ঠিক আছে অকে বাইশ নম্বৰ কুৱেশ কে বৃহত্তম ভগ্নাংশ দেখ এই আমি ট্ৰিক শিখি থাকে ভগ্নাশ বড় জানে গোটেই ট্ৰিক শিখি সবুঠাই বড় কি হ'ব সবু বড় কি হব কেতি কৰিব দেখ বে এক বিভক্ত দুই দুই বিভক্ত তিনি তিনি বিভক্ত চাৰি চাৰি বিভক্ত পাঁচ লেখিদল এবোৰ বজ্ৰ গুণন কৰই দুাৰি তিনি একে তিনি এটে তিনি হেলে চাৰি হল তই দুইটা ভিতৰত ইয়ে বৰ হেৰি ইয়াক কাটি দা এই দুইটা কু বজ্ৰুণন কৰিব চাৰি দুঠ তিনি তিনি ন তলি ইয়ে বৰ হ'ল এইটোৱে কটি গল এই দুইটাক বজ্ৰ গুণন কৰা চাৰি চৌ ষোহ পাঁচ তিনি পোন্ধৰ তাৰপিছত বৰ চাৰি বিভক্ত পাঁচ হ'ল ৰাইট আনচাৰ হ'ব ডি বাইশ নম্বৰ ডি হ'ব ৰাইট আনচাৰ তুমি মানে এই টিক দেখি উত্তৰ দেদ সব ফেলে বাৰি নে মু বাৰম্বাৰ কওঁ পৰীক্ষা পাই অলপ সময় ৰে সমাধান কৰি উত্তৰ কহি নাই তুমি মানে অপশন দেখি কওঁচ बैश नंबर एक्चुअली डी चलो आउ गोटेद भग्नांशिला दशमिके जान एक पीएम लिखा शून्य दशमिक पचाकतेखिपर ना दुई हरण तीन कले तीन शून्य शून्य कोड़े दशमी वाला तीन शौ अठर शून्य दशमी छाक जी चार शून्य शून्य चार शता अठाई शून्य दशमिक सात ইয়াক যদি কলে শূন্য দশমিক আঠ এবাৰ কহিল কি বাৰ এই বড়ো বাৰট আনচাৰ হব ডি কব ডি হ'ব কৰেক্ট আনচাৰ সবুবে সমাধান কৰিব খাৰে উত্তৰ কৰিব নম্বৰ নিম্ন মধ্য কে যৌগিক সংখ্যা নুহে কে পিলে গোটেই যৌগিক সংখ্যা নুহে শীঘ্ৰ উত্তৰ দেদব मौलिक जौगिक कही ची जौगिक नुहे भेरी गुड चार गोटेक नौ गोटे जौगिक एक, एक गोटे मौलिक नुहे किौगिक नुहे एटा ये स्वतंत्र संख्या तो राइट आंसर हम एकटा एक जौगिक संख्या नुह अटे जौगिक नुह मौलिक कहते भी नुह तो तेईस नंबर एक्चुअली पीले सी हे राइट आंसर ଠିକ ଅଛି ପ୍ରଶ୍ନ ନମ୍ବର ଚବିଶ ଗୋଟିଏ ପଢୁଥିଲେ କିଛି ଦିନ ତଳେ ଆମେ ଯାହା ପଢୁଛେ ପିଲେ ସେଇ ଭିତରୁ କୋଶ୍ଚନ ଆସିବ ମ୍ୟାଥମେଟିକ୍ସ କ୍ଲାସ୍ କରୁଥିଲେ ଆବଦ୍ଧ ଚିତ୍ର ଗୋଟିଏ ସମବାହୁ ତ୍ରିଭୁଜରେ ଅତି ବେଶୀରେ କେତୋଟି ସମକୋଣ ରହିପାରିବ ସମବାହୁ ତ୍ରିଭୁଜରେ କେତୋଟି ସମକୋଣ ହେବ ଚବିଶ ନମ୍ବର କହିଦିଅ ଗୋଟେ ସମବାହୁ ତ୍ରିଭୁଜରେ କେତୋଟି ସମକୋଣ ହେଇପାରିବ ହେବନି ସୁନ ସୁନ ଗୋଟେ ବି ରହିବନି କାରଣ ଏଟା ଆମର ଯଦି ସମବାହୁ ହେଲା ପିଲେ ସବୁ ସମାନ ହେଇଗଲା ସବୁ ବାହୁ ସମାନ ହେଲେ ସବୁ କୋଣ ସମାନ ହେଇଥାଏ ଷାଠିଏ ଡିଗ୍ରୀ ଲେଖାଏଁ ହୋଇଥାଏ এতিয়া আমাৰ আচিবনি ক' সম কোন আচিব নাই পঁচিশ নম্বৰ দেখ এই পঢ়ু দিয়ে আমি যা ক্লাছ কৰো সেই ক্লাছ টি পিলে ৰিভিজন কৰিব আমাৰ আদৰ্শ বেচ ৰে মেথমেটিক্স ক্লাছ চলিছে দেখিছ সমস্তে সেই সব ক্লাছ কু যদি তুমি ঠিক ভাৱে মনে ৰখি দেহে গণিতৰে ভাল নম্বৰ ৰখিব এইটোৱে পঢ়িছে মনে পকা আগতে সব পঢ়িছে ওৱান বাই ওৱান ক্লাছ চালিছে ইংৰাজী অক্ষৰ এচ ৰ କେତୋଟି ପ୍ରତିଶମ ଅକ୍ଷ ଅଛି ଏଚ୍ ର କେତୋଟି ପ୍ରତିଶମ ଚିତ୍ର ଅଛି କହିଲ ଏଇଟା ଯଦି ଏଚ୍ ହେଲା ପିଲେ ଆମେ ଏଠି ଥରେ ଭାଗ କରିପାରିବା ୟାକୁ ଏଇଭଳିଆ ଦି ସାଇଟ୍ ସମାନ ରହିବ ଏଠୁ ଥରେ ଭାଗ କରିପାରିବା ଦୁଇ ସାଇଡ଼କୁ ସମାନ ରହିବ ପଚିଶ ନମ୍ବର ସି ପ୍ରଶ୍ନ ନମ୍ବର ଛବିଶ ତିନି ଅୟୁତ ଚାରି ହଜାର ପାଞ୍ଚଶହ ଷାଠିଏ ସହିତ ତିନି ଅୟୁତ ଚାରିଶହ ନଅ ଯୋଗ କଲେ ଯୋଗଫଳ କେତେ ହେବ ଦେଖିବା କିଏ ଦଉଛି ଉତ୍ତର ତିନି ଅୟୁତ ଚାରି ହଜାର ପାଞ୍ଚଶହ ଷାଠିଏ ଏଇଭଳିଆ କୋଶ୍ଚିନ୍କୁ ସହଜରେ କେମିତି କରିପାରିବ ସମସ୍ତଙ୍କୁ ଶିଖେଇ ଦେଉଛି ଏକକ ଦଶକ ଶତକ ହଜାର ଅୟୁତ ଲେଖିଦେବ ଏବେ ସଂଖ୍ୟା ଏଠି ଲେଖିବା ଦେଖ ସଂଖ୍ୟା ଗୋଟିଏ ଗୋଟେ କରି ଆମେ ଲେଖିବା ଟିକେ ସ୍ଥାନ କରିଦେବା ତିନି ଅୟୁତ କହିଛି

ପ୍ରଶ୍ନ ନମ୍ବର ସତେଇଶ ପାଞ୍ଚ ଅଙ୍କ ବିଶିଷ୍ଟ ବୃହତ୍ତମ ସଂଖ୍ୟା ଓ ଛଅ ଅଙ୍କ ବିଶିଷ୍ଟ କ୍ଷୁଦ୍ରତମ ସଂଖ୍ୟାର ଅନ୍ତର କେତେ ଅନ୍ତର କହିଲେ ବିୟୋଗ ଅନ୍ତର କହିଲେ ପିଲାମାନେ ବିୟୋଗ କହିଲ পাঁচ অংক বিশিষ্ট বড় সংখ্যা ঔ অংক বিশিষ্ট সান সংখ্যা ভিতৰত অন্তৰ কেতিয়া ভেৰি গুড ছিষ্ট ক্ষুদ্ৰতম সংখ্যা আহিগৈ আমাৰ এক লক্ষ্যশিষ্ট বড় সংখ্যা হৈগলা অনাৰ নশ অন উত্তৰ আচিব এক সতৈশ নম্বৰ চি প্ৰশ্ন নম্বৰ অথাইশ দেখ এই পিলা জাধান কৰিে এই ৰব কাম কৰিব এই কাম দে তোমাৰ নবোদয় এজাম হ' কি আদৰ্শ এক্সাম হ' সবু এগাম ৰে ৰ কৰিব নহ'লে উত্তৰ ভুল যাব অথাইশ নম্বৰ অথাইশ ৰুনীয় অথাইশৰ কেতোটি গুণ নিয়ক অ

छब करेक्ट आंसर प्रश्न नंबर अंतीश एक रु पचास कतोटी मौलिक संख्या देखो। अच्छी देख आम मोडेल पेपर भी पढ़ु थी ये क्वेश्चन हम्म ठीक अच्छी

ନିମ୍ନୋକ୍ତ ମଧ୍ୟରୁ କେଉଁ ଦୁଇଟି ଯମଜ ମୌଳିକ ସଂଖ୍ୟା ଅଟନ୍ତି ଯମଜ ମୌଳିକ କିଏ କିଏ ହେବେ ପରସ୍ପର ମୌଳିକ ଗୋଟେ ଅଛି ଯମଜ ମୌଳିକ ଗୋଟେ ଅଛି ତ ଯମଜ ମୌଳିକ କହିଲେ କ'ଣ ଭେରି ଗୁଡ଼ ଯମଜ ମୌଳିକ କହିଲେ ଯେ ଦୁଇଟା ମୌଳିକ ଭିତରେ କେବଳ ଗୋଟେ ଯୌଗିକ ଥିବ পাঁচ আগাৰ হ'ব নেকি সাত নটা মৌলিক নুহ আঠ হ'ব নব ৰ দুইটা জিনিছ মনে ৰখ জমজ মৌলিক কহিলে গোটেই তিনি আৰু পাঁচ হ'ব কাৰণ মঝিৰে চাৰি অঁ গোটেই পাঁচ আও সাত হ'ব মাজৰে ছ অঁ আপৰ মৌলিক কহিলে পেলাই সাত আঠ হ'ব দৈটা কেৱল এক দ্বাৰা যায় এঘাৰ আঠ বি হ'ব এই দুইটা কেৱল এক দ্বাৰা বিভাজ্য ইয়াক আমি কয় পৰস্পৰ মৌলিক সংখ্যা তো সমস্ত কেবি যে আদর্শ ব্যাচ জয়েন চার অফর চালছি পিল্লে যাই কি আমার ডিও রমেশার আপ্লিকেসন ডাউনলোড করি জয়েনপার টার্গেট মার্ক মুদি আদর্শ বিদ্যালয়ের সিলেকশন হওয়াপর অতি কমরে ফোর্টি ফাইভ মার্ক রক্ষা পড়ব অতি কম কিন্তু যদি হন্ড্রেড পরসেন্ট গ্যারেন্টি সিলেকশন হওয়া চাহ তাহলে ফিফটি প্লস যেন রাখব আদর্শের সিলেকশন কারণ আদর্শর কম্পিটিশন বড়িগুলি ক্লা সিক্স পিলা বি পুঁ এবার ফর্ম পকাইব আর মানে সিক্স পিলা বি ফর্ম পকাই পুচার তেমন কুচি টিকি ঠিকভাবে প্রিপেসন কর অনলাইন ক্লাস কর আউ প্রাটিস কর তো আজ্লা এটি সবুদিন এইভালিয়া ক্লাস জয়েন করব আ্সগুড়ি এঞ্জয় করব ওকে দেখ ক্লাস রে থ্যাঙ্ক অল